আপোনাৰো শিশুটোক দোকানৰ পেকেটিং কেক দিয়াতকৈ এনেকৈ ঘৰতে বনাই দিবৰ কাৰণে চেষ্টা কৰিবচোন। বস্তুটো খাবলৈও সুস্বাদু হয় আৰু স্বাস্থ্যৰ কাৰণেও বহুত বেছি উপকাৰ। মই এয়া বনালোঁ কাপ কেক। বিশেষকৈ বনালোঁ মই ইয়াতে কোনো ধৰণৰ তেল বা ময়দা আটা এনেকুৱা ব্যৱহাৰ কৰা নাই। মই নাৰিকল ল'লোঁ, তাৰপিছত কেইটামান চাউল তিয়াই থৈছিলোঁ, চাউল ল'লোঁ। তাৰপিছত মই এই ধুনীয়াকৈ কি কৰিম, মিক্সাৰত গ্ৰাইণ্ড কৰি ল'ম। তাৰপিছত মই এটা নাৰিকলে গ্ৰাইণ্ড কৰি লৈছিলোঁ বাৰু, মোৰ বেলেগ কামতো লাগিব, সেয়ে কিন্তু মই গোটেইটো নাই দিয়া আৰু আপোনালোকৰ জোখ অনুযায়ী দিব, মানুহ অনুযায়ী দিব তেনেকৈ। তাৰপিছত মই নাৰিকলখিনি কি কৰিলোঁ, চেপি পেলালোঁ। চেপি পেলাই ইয়াৰ গাখীৰ, মানে যিটো আমি গাখীৰ বুলিয়ে কওঁ দিয়কচোন, ৰসটো মই উলিয়াই পেলালোঁ। এই নাৰিকলৰ গাখীৰৰ চাহ কোনে কোনে খাইছে বাৰু, মই কিন্তু খাই বহুত ভাল পাওঁ। যদি খোৱা নাই কোনোবাই খাই চাবচোন, এনেকৈ উলিয়াই বহুত ধুনীয়া লাগে খাবলৈ, বহুত সোৱাদ লাগে। তাৰপিছত এয়া ঠিক তেনেকৈ মই চাউলখিনিও পিচি ল'লোঁ। চাউলখিনি কিন্তু মই কেকৰ মানে জোখমতেই দিছিলোঁ, বেছি নহয়। ধৰক কাপ এটাৰে 1 কাপ বা 1.5 কাপ মই চাউল তিয়াই থৈছিলোঁ। তাৰপিছত এয়া পিচিলোঁ। তাৰপৰা ইয়াতে মই প্ৰায় কাপ এটাৰে মই 1 কাপ গাখীৰ দিলোঁ। অলপ ডাঙৰ চামুচেৰে মই 2 চামুচ নাৰিকল যে পিচি ৰাখিছিলোঁ, তাৰ পৰা মই সেই নাৰিকলৰ পিচাখিনি দিলোঁ। দি ধুনীয়াকৈ আকৌ এবাৰ মিক্সাৰত মাৰি দিলোঁ গাখীৰ, নাৰিকল আৰু চাউলৰ গুড়াখিনি। ইয়াত দেখিছেনে, খালি অলপ বেছিকৈ পিচিব লাগিব, যিহেতু মানে চাউল হয় ন, সেইটো কাৰণে। তাৰপিছত এয়া দেখিছেনে, এইটো কাপেৰে মই 1 কাপ চেনি দিলোঁ আৰু 1 কাপ মই পৰিমাণে চুজি দিলোঁ। মানে চাউল যিমান হ'ব চুজিও সমানেই হ'ব। তাৰপিছত এয়া মোৰ আলমণ্ডছ পিচি থোৱা আছিলে, তাৰে মই মিডিয়াম চামুচেৰে 2 চামুচ আলমণ্ডছ দিলোঁ। দি পেলাই আকৌ ধুনীয়াকৈ মই এইখিনি মিক্স কৰি ল'ম। মই মিক্সাৰ গ্ৰাইণ্ডাৰতে কৰিছোঁ ধুনীয়াকৈ। তাৰপিছত মই আধা চামুচতকৈ অলপ কম বেকিং ছ'ডা দিলোঁ। তাৰপিছত যিহেতু মোৰ ওচৰত অন্য ফ্লেভাৰ একো নাছিলে, আপোনালোকৰ এইটো অপশ্যনেল হয়, দিলেও দিব পাৰে, নিদিলেও কোনো কথা নাই। মই এই অৰেঞ্জকে মানে ফ্লেভাৰ হিচাপে ইউজ কৰিলোঁ, একদম ফ্ৰেছ অৰেঞ্জ। সৰু কাপটোৱে মই যিটো কাপেৰে দি আছিলোঁ, তাৰে আধা কাপ এনেকৈ ৰস উলিয়াই পেলাই দিলোঁ। তাৰপিছত এয়া কাপ কেইটাত মই ধুনীয়াকৈ অকণমান তেল সানি ল'লোঁ। অৱশ্যে নাসানিলেও কোনো কথা নাই দেই, লাগি নধৰে। যিহেতু মই তেল ব্যৱহাৰ কৰা নাই ন কেকটোত, সেইটো কাৰণে মই অকণ তেল সানি ল'লোঁ। লৈ পেলাই ধুনীয়াকৈ কাপকেইটাত দি গ'লোঁ। এটা জোখ অনুযায়ী ধুনীয়াকৈ এনেকৈ দি যাব। দি ধুনীয়াকৈ মোৰ বনোৱা, কৈছোঁ নহয়, মানে যোগাৰত মই বিৰাট ভাল। ধুনীয়াকৈ যোগাৰ কৰি ল'লোঁ, ক'ত বনাম ক'ত নবনাম বুলি। এইবাৰ কুকাৰতে ল'লোঁ, ধুনীয়াকৈ ষ্টেণ্ডডাল পাতি ল'লোঁ। লৈ পেলাই এটা এটাকৈ ষ্টেণ্ডডালৰ ওপৰতে দি ঢাকনখন মাৰি, আৰু কি হয়, চাউলৰ হয় যিহেতু, সেইটো কাৰণে বেছি সময়ো নালাগে, খুব বেছি 10-15 মিনিট ৰাখিলে হৈ যায়। কাৰণ ময়দা আটাৰ অলপমান টাইম লাগে ন, এইটো চাউলত বেছি টাইম নালাগে, 10-15 মিনিটমানৰ পিছত হৈ যায়। দেখিছেনে ইমান ধুনীয়াকৈ ফুলিছে আৰু ইমান ধুনীয়া ছফ্ট হৈছে। যদিও কণী বা তেল তেনেকুৱা ধৰণৰ একো ব্যৱহাৰ কৰা নাই বা ময়দাও নহয়, পিঠাগুড়িৰে বনাইছোঁ, ইমান ধুনীয়া ছফ্ট হৈছে ন, আৰু বহুত ধুনীয়া টেষ্টি, আৰু স্বাস্থ্যৰ কাৰণেও মানে খুব হেল্ডি আৰু বস্তুটো, কোনো অপকাৰ নকৰে। ধন্যবাদ ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে। যদি ভাল পালে লাইক, কমেণ্ট, শ্বেয়াৰ কৰিব। তাৰপিছত যদি কোনোবাই নতুনকৈ মোৰ প্ৰফাইলটো চাইছে, ফ'ল' কৰি ৰাখিব, এনেকুৱা ধৰণৰ ভিডিঅ' পাই থাকিবলৈ।